ফাইনেলি আজি মৰিগাঁৱত হৈ থকা সদৌ অসম ছাত্ৰ সন্থা আৰু অষ্টাদশ মৰিগাঁও অধিৱেশনত আজি ভৰি দিলোঁ আৰু বহুত ভাল লাগিছে আৰু বহুত দূৰ দূৰণিৰ পৰাই ইয়াত মানুহ আহিছে আৰু আজি প্ৰগ্ৰাম আছে আৰু ইয়াত দেখাবলগীয়া বহুত কিছু আছে আৰু আপোনালোকে আজি ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক আৰু আজি ৰাতি প্ৰগ্ৰাম আছে লোকেল ছিংগাৰ আছে আৰু ইয়াৰ প্ৰথম দিনাৰ কাৰ্যসূচী আৰু আজি আপোনালোকে ভিডিঅ'টো চাই বহুত ভাল পাব ইয়াত চাওক আপোনালোকে বহুত ধুনীয়া এটা ভিউজ আৰু এনেকুৱা বহুত আছে আৰু যিসকলে আহিব পৰা নাই আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ শেষলৈ চাই থাকক আৰু আজি দেখাম আপোনালোকক মৰিগাঁও অধিৱেশন আৰু ইয়াতে আছে কাজিৰঙা গঁড়ৰ ধুনীয়া ধুনীয়া মূৰ্তি চাওক গঁড়বোৰ ইয়াতে আহি গ'ল অধিৱেশনত আহি গ'ল আৰু মৰমৰ ৰাইজে ক'ব কেনেকুৱা লাগিছে ঠাইটো আগৰ পৰম্পৰা ৰক্ষা কৰা মহালৰ যুঁজ সেই অধিৱেশনত ভাল লাগিছে অধিৱেশন চাব আহি মানুহ হৈছে কিন্তু বহুত মানুহ হৈছে পৰাত দেৱেন্দ্ৰনাথ হাজৰিকা সোঁৱৰণী বাণিজ্য মেলা আৰু প্ৰদৰ্শনী চাওক আপোনালোকে আৰু ইয়াৰ ভিতৰত আছে হাট বজাৰ আপোনালোকে যি লাগে ইয়াতে মানে ধুনীয়া মেলাৰ নিচিনা আপোনালোকে চব বস্তু পাব আৰু চাওক ধুনীয়াকৈ এইটো এটা ধুনীয়া মাৰ্কেট মানে মাৰ্কেটটো ভাল লাগিছে চাবলগীয়া বহুত আছে ইমান দাম নে আৰু প্ৰথম দিনাৰ ভিৰ চাওক আৰু লাহে ধীৰে মানুহৰ ভিৰ প্ৰায়ভাগ আৰু আজিকালি আৰু কি হৈছে মেলা হওক বা কিবা অধিৱেশন হওক মানুহৰ মানে শ্বপিং কৰা চখটো বহুত আৰু ইয়াত চাওক শ্বপিং কৰিবলৈ মানুহৰ কেনেকুৱা এটা ভিৰ লাগিছে মাৰ্কেটত চাওক আৰু মাৰ্কেটটো বহুত ধুনীয়া আজি ক'বলে ভিডিঅ'টো চাই আছে আপোনালোকক মোৰ ফালৰ পৰা ধন্যবাদ আৰু চাওক আমি প্ৰগ্ৰামত আহি গ'লোঁ